হেল্ল' এভৰিওৱান, মই সংগীতা আপোনালোকক স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। আজি মই লৈ আহিছোঁ 34 সাইজ ব্ৰা কাট ব্লাউজ আৰু তাৰ ডিজাইনটো হ'ব পাঁচ স্লিভ। এই যে ব্লাউজটো দেখিছে ছেইম একেদৰেই। ব'লকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ কাৰণে প্ৰথমতে আমাক লাগিব লেন্থটো। লেন্থ আছিলে 14 আৰু তাৰ লগত 1 প্লাছ কৰি মই 15 এটা দাগ দি দিলোঁ আৰু এইফালেও মই এটা 15 দাগ দি দিলোঁ। এনেদৰে 15 দাগ দিলোঁ। এই ব্লাউজটোৰ মেজাৰমেণ্টখিনি মই ডিছক্ৰিপশ্যনত দি থোৱা আছে, আপোনালোকে চেক কৰি চাই ল'ব এবাৰ। তাৰপাছতে মই লৈ ল'লোঁ শ্বোল্ডাৰৰ কাৰণে যিটো দাগ লাগিব আমাক 5.5 এনেদৰে এটা দাগ দিলোঁ শ্বোল্ডাৰৰ কাৰণে। এইটো যদিহে আপোনাৰ পিঠিটো অলপ কটা হয় তেনেহ'লেহে আপুনি 5.5 দাগ দিব, আৰু যদি আপোনাৰ পিঠিটো সম্পূৰ্ণৰূপে বন্ধ থাকে বা অলপ অলপ ওপৰলৈ থাকে, বন্ধ নাথাকে, তথাপিও কিন্তু 5.5 নহ'ব। তাৰপাছতে লাগিব আমাক আৰ্মহোলৰ ষ্ট্ৰেট লাইনটো। আৰ্মহোলৰ ষ্ট্ৰেট লাইনটো শ্বোল্ডাৰ যিমানেই থাকে তাত থাকি 1/2 ইঞ্চি বেছিকৈ ৰাখি সেইটো দিয়া হয়। মই এইটো 6 এটা দাগ দি দিলোঁ। এইটো দাগ দি দিয়াৰ পাছতে আমাক লাগিব চেষ্টৰ কাৰণে যিটো জোখ হয় 34ক আপুনি 4 কৰিব। 4 কৰি যিটো পাব সেইটো ভাগ এনেদৰে দাগ এটা দি দিব। 8.5 মই এটা দাগ দি দিলোঁ। দাগ দি দিয়াৰ পাছতে 1.5 ইঞ্চি এটা আছিলে, এইটো এক্সট্ৰা ল'ব যিটো নেকি আমাৰ এক্সট্ৰা কাপোৰ থাকে। তাৰপাছতে আপোনালোকে এই 3 দাগকে এনেদৰে মই যিদৰে মিলাইছোঁ এনেদৰেই ল'ব। এনেদৰে এইখন এখন ছিংগল পেপাৰ হয়। ছিংগল পেপাৰতে মই ফ্ৰণ্ট আৰু বেক দুয়োটা পাৰ্টকে কাটি কৰি উলিয়াম, ৰেডি কৰি উলিয়াম। তাৰপাছতে ল'ব আৰ্মহোলৰ যিটো ৰাউণ্ড শ্বেপটো, সেইটো কাৰণে 1 ইঞ্চ ওপৰত এটা দাগ দি দিব এনেদৰে। তাৰপাছত 1.5 ইঞ্চ ওপৰত এটা দাগ দি দিব আৰু এনেদৰে এই দাগকেইটা লাহে লাহেকৈ, প্ৰথমতে 1 ইঞ্চৰ ওপৰত যিটো দাগ দিছিলে সেই দাগটো লাহে লাহেকৈ এইটো যিটো আমাৰ ফিটিং লাইনটো সেই ফিটিং লাইনৰ তলেদি কৰি এনেকৈ লৈ আহিব, অকণমান ডাউন কৰি লৈ আহিব। তাৰপিছতে ল'ব লাগিব 1.5 ইঞ্চ ওপৰত যিটো আমি দাগ দিছিলোঁ সেই দাগটো এনেদৰে কৰি অকণমান ডাউন কৰি ফিটিং লাইনৰ লগত মিলাই দিব। তাৰপাছতে তললৈ লৈ আহিব, অকণমান ডাউন কৰিব, ফিটিং লাইনৰ পৰা ক্ৰছ কৰি যাবলৈ নিদিব, ফিটিং লাইনতে মিলাই দিব। তেতিয়া ব্লাউজটো বৰ ধুনীয়া ফিটিং হয়। এইটো দেখিলে নহয় আমাৰ হৈ গ'ল। এতিয়া ল'ব লাগিব আমাৰ কঁকালৰ মেজাৰমেণ্টটো। কঁকালৰ মেজাৰমেণ্ট আছিলে 32। 32ক 4 কৰিব, তাৰপিছত যিটো দাগ হয় এইটো এনেকৈ দি দিব। মই এইটোত এটা দাগ দি দিলোঁ। তাৰপিছত 1.5 ইঞ্চি এটা ল'ব এক্সট্ৰা যিটো নেকি আমি ওপৰত লৈছিলোঁ। ইয়াত টেকিঙৰ কাৰণে কোনো দাগ দিব নালাগে, টেকিংটো ইয়াতে ওলাই যাব। তাৰপাছতে এনেদৰে যিটো বাহিৰৰ লাইনটো, বাহিৰৰ লাইনৰ লগত এনেদৰে চিধাকৈ আঁচ পাৰি দিব। তাৰপৰা ফিটিঙৰ লাইনটো ফিটিঙৰ লাইনৰ লগত এনেদৰে পোনকৈ আঁচ পাৰি দিব। এইটো আমাৰ পাৰ্টটো হৈ ৰেডি হৈ গৈছে। তাৰপিছতে লাগিব আমাক ডিঙিৰ বহলটোৰ কাৰণে জোখ। ডিঙিৰ বহলটো আপুনি 2 ইঞ্চিত এটা দাগ দি দিব এনেদৰে, ফিটাডালটো 2 ইঞ্চিত দিব আৰু তললৈ আনিব 6 ইঞ্চত। 6 ইঞ্চত তললৈ আনিব যিটো ফ্ৰণ্টৰ নেকটো ইয়াত থাকি বেছি ডাউন নহয়। তাৰপাছতে এইটো আপোনাক অকণমান যদি বহল লাগে তেনেহ'লে বহলকৈ ল'ব। মই ল'লোঁ 3 ইঞ্চিত এটা এনেকৈ ফিটাডাল পথালি কৰি পাৰি 3 ইঞ্চত এটা দাগ দি দিলোঁ আৰু এই দাগটো এনেদৰে মিলাই দিলোঁ। এনেদৰে মই দেখিলোঁ নহয় কেনেদৰে মিলাই দিলোঁ। তাৰপাছতে ওপৰৰ পৰা 3 ইঞ্চলৈ এইটো এটা এনেদৰে দাগ টানি দিব। তাৰপৰা এইটো এটা হৈ গ'ল বক্সৰ নিচিনাকৈ। তাৰপাছতে এইটো এনেদৰে এটা ৰাউণ্ড শ্বেপ দি ধুনীয়া কৰি দিব যিটো নেকি আমাৰ ব্ৰা কাট ব্লাউজৰ ফ্ৰণ্টৰ ফালে থাকে। এইটোৱে আমাৰ হৈ যাব ফ্ৰণ্টৰ পাৰ্টটো। দেখিলোঁ নহয় ধুনীয়াকৈ এটা ৰাউণ্ড শ্বেপ দি দিলোঁ। দি দিয়াৰ পাছতে এতিয়া আমাক লাগিব বেল্টৰ কাৰণে। বেল্টৰ কাৰণে 3 ইঞ্চি ওপৰত এটা দাগ দিব তলৰ পৰা, 3 ইঞ্চি ওপৰত এটা এনেকৈ মোৰ দৰে দাগ এটা দি দিব। তাৰপাছত এইফালেও দিব 3 ইঞ্চি ওপৰত এটা দাগ, ধুনীয়াকৈ দিব দাগকেইটা, দাগকেইটাই সমান সমানকৈ দিব যাতে মিলি যায়। তাৰপাছতে আপোনালোকে ফিটা এডাল বা স্কেলৰ সহায়ত এই দুয়োটা দাগকে এনেদৰে মিলাই দিব। দেখিলোঁ নহয় মই মিলাই দিলোঁ। তাৰপাছতে এইটো ফাললৈ 1/2 ইঞ্চি যিটো হয় 1/2 ইঞ্চি ওপৰলৈ এটা দাগ দিব আৰু এই দাগটো এনেদৰে মাজৰ লাইনৰ লগত মিলাই দিব। অকণমানটো আনিব, আনি পেলাই এনেদৰে মিলাই দিব যিটো নেকি আপোনালোকে সকলোৱে দেখে বেল্টৰ পাৰ্টত অকণমান এডোখৰ জেগা অকণমান ওখকৈ থাকে সেইটো কাৰণে। তাৰপাছতে এইফালে ল'ব 1 ইঞ্চ, এই চুকটোৰ পৰা 1 ইঞ্চ ওপৰত এটা দাগ দি দিব এনেদৰে। এইটো আমাৰ এতিয়া ব্ৰা কাটৰ মেইন পাৰ্টটো কাটি উলিয়াম। তাৰপাছতে ইয়াৰ পৰা প্ৰথমৰ লাইনটো যিটো নেকি 1 ইঞ্চ ওপৰত যিটো লাইন দিছিলোঁ তাৰ ওপৰৰ পৰা, তাৰ পৰা আনিব এইফালে 2.5 এটা দাগ দি দিব। ওপৰৰ লাইনটোৰ পৰা নানিব যিটো নেকি আমি 1 ইঞ্চ ওপৰত দিছিলোঁ। তাৰপাছতে এইটো হ'ল 34 সাইজ ব্লাউজ, সেইটো কাৰণে মই 5.5 এটা দাগ দি দিলোঁ। আৰু কোনটো ব্লাউজৰ কাৰণে কিমান জোখত কটৰি ৰাখিবলগীয়া হয়, ব্ৰাটোৰ শ্বেপ ৰাখিবলগীয়া হয় সেইটো মই আপোনালোকক নেক্সট ভিডিঅ'ত লৈ আহিম। তেতিয়ালৈকে মোৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব আৰু কিবা যদি মোৰ ভুল হৈছে
তেনেহলে আপোনালোকে শুধৰাই দিব, কিবা যদি বুজি পোৱা নাই তেনেহলেও আপোনালোকে কমেন্ট কৰিব, আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকৰ কাৰণে অকণমান সহায়ক হয় তেনেহলে আপোনালোকে নিশ্চয় মোৰ ভিডিঅ'টো ছাবস্ক্রাইব কৰিব আৰু লাইক কৰি কমেন্ট কৰি মোক উৎসাহিত কৰিব যাতে মই ভিডিঅ' লৈ আহিব পাৰোঁ। তাৰ পাছতে আপোনালোকে এই যে দাগটো আছিলে বেল্টৰ দাগটো, দাগটোৰ পৰা 3 ইঞ্চিৰ ওপৰত এটা দাগ দিব, এনেদৰে মই দেখিলোঁ নহয় কেনেদৰে দিলোঁ, 3 ইঞ্চিৰ ওপৰত এটা দিব, তাৰপৰা ইফালেও 3 ইঞ্চিৰ ওপৰত, তাৰপাছতে ফিটাডাল এনেকৈ ল'ব, লৈ মুকুটাই দিব, এনেদৰে মুকুটাই দিব, মুকুটাই এটা দাগ দি দিব, এইটো মাৰ্জৰটো মিডিল পাৰ্টটো বাহিৰ কৰি পেলালে মানে। তাৰপাছতে এই ফিটাডাল ইফালে যে আমি 3 ইঞ্চি লৈছিলোঁ এইফালেও 3 ইঞ্চি লৈছিলোঁ, এই 3 ইঞ্চিটোৰ লগত এইটো 0.5 ইঞ্চি কমাই দিব, 2.5 ইঞ্চি হ'ব, এই 0.5 ইঞ্চি দাগটোৰ লগত মিলাই দিব এনেদৰে। এনেদৰে এফালে 3 ইঞ্চি থাকিলে, সিফালে 3 ইঞ্চি থাকিলে, মাজত থাকিলে 2.5 ইঞ্চি, এই 2.5 ইঞ্চি 3 ইঞ্চি দুইটা দাগ 2.5 ইঞ্চিৰ লগত মিলাই দিব ধুনীয়াকৈ। এতিয়া আমাৰ এই পাৰ্টটো হৈ গ'লে ৰেডি, আৰু এতিয়া এই পাৰ্টটো দিয়ে আমি বেক পাৰ্টটো ৰেডি কৰিম। বেক পাৰ্টটো ৰেডি কৰিবৰ কাৰণে আপুনি প্ৰথমতে কাপোৰখন ডাবল ফ'ল্ডত ল'ব লাগিব, মুকুটাই ল'ব, আৰু যোৰাৰ ছাইডটো আপুনি নিজৰ গাৰ ফালে ল'ব, তাৰপিছতে এনেকৈ কাগজখন পাৰি দিব, কাগজখন পাৰি দিব, দিয়াৰ পাছত আপুনি যিটো কাগজখনৰ ওপৰে ওপৰে এটা মাৰ্ক কৰি দিব, চাব যাতে কাগজখনৰ পৰা বেছি বাহিৰলৈ ভিতৰলৈ নোসোমায় সেনেদৰে। তাৰপাছতে এনেদৰে কাগজখন আঁতৰাই দিব, মই যিদৰে কাগজখন আঁতৰাই দিলোঁ এনেকৈ আঁতৰাই দিব, আঁতৰাই দিয়াৰ পাছতে এইখনৰ পৰা শ্বল্ডাৰৰ যিটো আমাৰ ডিঙিৰ বহলডোখৰ আছিলে সেইডোখৰ পৰা আপুনি এইডোখৰ জোখটো ল'ব, আপোনাৰ পিঠিটো কিমানটো কটা হয়, কিমানটো আপুনি ডিপ দি ৰাখিছিলে, চিন্দি ৰাখিছিলে সিমানত, মোৰ আছিলে 8.5 ৰেডি, সেইটো কাৰণে মই 0.5 ইঞ্চি বেছিকৈ লৈ 9 এটা দাগ দি দিলোঁ, আৰু 9 দাগ দি দিয়াৰ পাছতে এইটো মই ল'লোঁ 2.5 এটা দাগ দি দিলোঁ পিঠিৰ বহলটোৰ কাৰণে, অকণমান মোক বহল লাগিছিলে সেইটো কাৰণে। তাৰপাছতে এনেদৰে লাইন পাৰি দিব, আৰু ওপৰৰ পৰাও তললৈ যিটো লাইন হয় এই লাইনটো এনেদৰে এটা বক্স বনাই দিব, আপুনি বক্স এনেকৈ ৰাখিব পাৰে, এইটো এটা ডিজাইনো হ'ব পাৰে, বা এনেকৈ ৰাউণ্ড কৰি ৰাখিব পাৰে, যেনেকৈ আপোনাৰ মন যায় সেনেকৈ আপুনি পিঠি বেক ছাইডটো আপুনি ডিজাইন কৰিব পাৰে। এতিয়া মই এইটো কাটি ল'লোঁ, কাটি লোৱাৰ পাছতে মই এইটো যিটো নেকৰ ডিজাইনটো এইটো কাটি দিম ধুনীয়াকৈ। কটা হোৱাৰ পাছতে আমাক লাগিব টেকিঙৰ কাৰণে যিটো পাৰ্ট লাগিব সেইটো মই এতিয়া দেখাই আছোঁ, এইটো চাওকচোন আমাৰ পিঠি ছাইডটো ধুনীয়াকৈ ৰেডি হৈ গ'ল। তাৰপাছতে আমাক লাগিব টেকিঙৰ কাৰণে, টেকিঙৰ কাৰণে আপুনি 4 ইঞ্চিত এটা দাগ দি দিব, তাৰপিছত ওপৰলৈ 4 বা 4.5 এটা দাগ দি দিব, এনেদৰে টেকিংটো মিলাই দিব, এইটো আমাৰ টেকিঙৰ কাৰণে পাৰ্টটো ৰেডি হৈ গ'ল। এতিয়া এইকেইটা পাৰ্ট ধুনীয়া ধুনীয়াকৈ আপুনি কাটি ল'ব লাগিব, তাৰ কাৰণে মই প্ৰথমতে লাগিব এইটো যিটো আমি 1.5 ইঞ্চিৰ ওপৰত এটা আৰ্ম হ'লৰ শ্বেপ দিছিলোঁ এই শ্বেপটো প্ৰথমতে লাহেকৈ কাটি উলিয়াই ল'ব, নাপাহৰিব এইটো আমি বেকৰ কাৰণেহে দিছিলোঁ, বেক পাৰ্টটোৰ কাৰণেহে দিছিলোঁ, ফ্ৰণ্ট পাৰ্টৰ কাৰণে নহয়, সেইটো কাৰণে ফ্ৰণ্ট পাৰ্টৰ এইটো কামত নালাগে কাৰণে লাহে লাহেকৈ এইটো কাটি উলিয়াই পেলাই দিব। তাৰপাছতে হৈ গ'ল আমাৰ এইকেইটা গোটেইকেইটা পাৰ্ট আমাক ফ্ৰণ্টত লাগিব, এতিয়া এটা এটা পাৰ্টকৈ গোটেইকেইটা পাৰ্ট আপুনি কাটি ধুনীয়াকৈ ৰেডি কৰি ল'ব। মই গোটেইকেইটা পাৰ্ট এনেদৰে কাটি পেলাই ৰেডি কৰি ল'লোঁ, ৰেডি কৰাৰ পিছত কাপোৰত কিদৰে দিব লাগিব চাওকচোন ভালদৰে। প্ৰথমতে আপোনালোকে যিকোনো এনেদৰে পাৰ্ট 3টা কাপোৰৰ ওপৰত ৰাখি ল'ব, তাৰপাছতে এই পাৰ্টটো বেল্টৰ পাৰ্টটোৰ 0.5 ইঞ্চি বেছিকৈ ৰাখিব তললৈ কাগজখনত থাকি, এইটো এনেকৈ লাগিব। তাৰপাছতে এই পাৰ্টটো অকণো চেঞ্জ নহয়, যিদৰে আপোনাৰ কাগজখন থাকিব সেনেদৰে কাটিব লাগিব, এই পাৰ্টটো চেঞ্জ হ'ব, এই পাৰ্টটো কিদৰে চেঞ্জ হ'ব মই দেখাই আছোঁ। এই পাৰ্টটোৰ কাৰণে প্ৰথমতে আপুনি এইফালে ল'ব লাগিব, এইফালে 1 ইঞ্চিৰ ওপৰত এটা দাগ দিব লাগিব এনেদৰে, 1 ইঞ্চি মনত ৰাখিব, এইফালে 1 ইঞ্চি, আৰু এইটো ছাইডলৈও দিব লাগিব 1 ইঞ্চিৰ ওপৰত এটা দাগ এনেদৰে। এই দুইটা দাগ প্ৰথমতে দি ল'ব সহজ, একেবাৰে অকণমান মন দি চাব। তাৰপাছতে এই কোঞ্চুকটোৰ পৰা আপুনি দিব অকল চিলাই মাৰ্জিনটোৰ কাৰণে, যেনেকৈ 2টা ঘাট দিব, নহ'লে 0.5 ইঞ্চিত থাকি অলপ কম দিব, আৰু এইফাললৈ দিব 0.5 ইঞ্চি, ফিটাৰডালৰ বগা অংশটো 0.5 ইঞ্চি হয়, সেইটো কাৰণে 0.5 ইঞ্চি এনেদৰে আপুনি ফিটাৰডাল দি ধৰি ল'ব, এনেদৰে দাগ এটা দি দিব। এনেকৈ মই যিদৰে দি আছোঁ আপুনি একদম একেই কৰিবচোন, চাব আপুনি পাৰ্ফেক্ট এটা ব্লাউজ তৈয়াৰ কৰিব পাৰিছে। তাৰপাছতে এইকেইটা দাগ এনেদৰে মিলাই দিব, এইডোখৰ পৰা আনি পেলাই এনেকৈ মিলাই দিব, আৰু এইটোত অলপো বহাব নালাগে, যিদৰে আছে এনেদৰেই হ'ব। এইটো 0.5 ইঞ্চিৰ পৰা যিটো দাগ হয় এই দাগটো আপুনি 1 ইঞ্চিৰ লগত মিলাই দিব, লাহে লাহেকৈ আনিব, কটৰীৰ যিটো পাৰ্টটোৰ শ্বেপ হয় এই শ্বেপটো দি দিব, এনেদৰে লাহে লাহে আনি 1 ইঞ্চিৰ লগত মিলাই দিব এনেদৰে, দেখিলে নহয়। তাৰপাছতে আপুনি ফিটাডাল ল'ব, ফিটাডালেৰে 0.5 ইঞ্চি দাগ দিব, 0.5 ইঞ্চিত এনেকৈ কাগজখনত থাকি 0.5 ইঞ্চি ডাউন কৰি এটা যিদৰে কাগজখনৰ শ্বেপ আছে এনেদৰে 0.5 ইঞ্চি 0.5 ইঞ্চি ডাউন কৰি এইটো 1 ইঞ্চি পাৰ্টটোৰ লগত লগাই দিব এনেদৰে। কিন্তু মনত ৰাখিব এইটো 0.5 ইঞ্চিত থাকি বেছি নিদিব বা কমো নিদিব, এনেদৰে 0.5 ইঞ্চি 0.5 ইঞ্চি যাতে হয় এনেদৰে কৰি ধুনীয়াকৈ লাহে লাহেকৈ মিলাই দিব। এইটো আমাৰ হৈ গ'ল ব্ৰা কাটৰ যিটো মেইন পাৰ্টটো হয় এইটো, চাওকচোন কিমান সহজ, ইমান সহজ এটা ব্লাউজ, সহজতে এটা ব্লাউজ তৈয়াৰ কৰিব পাৰিব।
তার পিছতে এনেদরে পার্টকেইটা কাটি লব, এইটো এনেদরে কাটি দিব, ইয়াত আধা ইঞ্চি বেছি আছিলে। তারপরে এই পার্ট যেদরে এনেকি আসলে মানে এনেকই কাটি দিল, লাহেকি কাটি দিয়া হয়ে গেল। আপনার যদিহে মোৰ ভিডিওটো ভাল লাগে মোক চ্যানেলটো প্লিজ সাবস্ক্রাইব করব আর মোক লাইক করব, কমেন্ট করে কবসুন আপনি কিবা যদি বুঝি পোৱা নাই। তারপরে এনেদরে গোটেকটা পার্ট কাটি লব, দেখিলে নহয় মই আপোনালোকক কিমান দূৰ বুজাব পাৰিছোঁ মই নিজে নাজানো, কাৰণ মোৰ ইমান অভিজ্ঞতা নাই বুজোৱা, কিন্তু মই যিমান পাৰোঁ সিমান চেষ্টা কৰিছোঁ যাতে মোৰ কথাখিনি আপোনালোকে বুজি পায়। চাওকচোন মই কিদৰে এইকেইটা পাৰ্ট কাটি ল'লোঁ। তাৰপিছতে লাগিব আমাৰ এই পাৰ্টটো, এইটো পাৰ্ট এনেদৰে ৰাখিব। এই হালধীয়া পাৰ্টটো যিটো নেকি হয় মই কাগজখন কাটি ৰাখিছিলোঁ, এই পাৰ্টটো ইয়াত দৰকাৰ নাই, এই পাৰ্টটো আমাক দৰকাৰ হ'ব ইয়াৰ পৰা। এইটো মেইন যিটো আমি কাপোৰৰ পৰা কাটি উলিয়াইছিলোঁ এনেদৰে, এই পাৰ্টটো আপুনি এনেদৰে ফিটা ৰাখি ল'ব আৰু ফিটাডালে এনেদৰে পেলাই ল'ব। তাৰপিছত এনেদৰে মই যিদৰে দিছোঁ ফিটাডাল আঙুলিৰে ধৰি ধৰি এনেকৈ জুখি চাব, 8 ইঞ্চি ওলাইছে নহয়নে, 34 চাইজৰ 8 ইঞ্চিত মই এইটো পাইছোঁ কটুৰী পাৰ্টটো। তাৰপৰা আপুনি এনেদৰে কাপোৰখন ডাবল ফোল্ডত ল'ব, লোৱাৰ পাছতে ফিটাডাল এনেকৈ পেলাই ল'ব, পেলাই 8 ইঞ্চি জোঁট হয় তাত এটা দাগ দি দিব এনেদৰে। তাৰপাছত আকৌ ওপৰৰ ফাললৈ 8 ইঞ্চি ওপৰত এনেকৈ এটা দাগ দি দিব। এইটা আমাৰ হ'ব কটুৰীৰ যিটো পাৰ্টটোৰ তলৰ এটা থাকে নহয়, ডাবল কটুৰী বুলি কয় যিটো পাৰ্টৰ সেইটো কাৰণে দুয়োটা দাগ এনেদৰে মিলাই দিব। তাৰপাছতে আমি এই পাৰ্টটোত কিমান লৈছিলোঁ, এফালে আমি লৈছিলোঁ 3 ইঞ্চি আৰু সিফালেও লৈছিলোঁ আমাৰ 3 ইঞ্চি, নিশ্চয় মনত আছে আপোনালোকৰ। 3 ইঞ্চিৰ লগত আৰু 1 ইঞ্চি যোগ কৰিব, 4 ইঞ্চিৰ ওপৰত এটা দাগ দি দিব এনেদৰে। এইটো মই যিদৰে 4 ইঞ্চিৰ ওপৰত এটা দাগ দিছোঁ, তাৰপাছতে এইটো ল'ব 4 ইঞ্চিৰ ওপৰত এটা দাগ দি দিব। যিটো আপুনি লৈছিলে সেইটো পাৰ্টত 3 ইঞ্চি 3 ইঞ্চি তাৰ লগত 1 ইঞ্চি 1 ইঞ্চি যোগ কৰিব লাগিব। তাৰপিছত এনেদৰে দাগটো বক্স বনাই দিব, বক্স বনাই দিয়া হৈ গ'ল। হৈ যোৱাৰ পাছতে আপোনালোকে অকণমান মন দি চাব ভিডিঅ'টো, 1 ইঞ্চ মোৰ ফিটাডাল 1 ইঞ্চিৰ ওপৰত এটা এনেকৈ দাগ দি দিব, এইটো দেখিলে নহয়। তাৰপিছতে 1 ইঞ্চিৰ ওপৰত 1/2 ইঞ্চিত এটা দাগ দি দিব এনেদৰে, দেখিলে নহয়, 1/2 ইঞ্চিত এটা দাগ দি দিব। তাৰপাছতে এইটো ছাইডে ল'ব 1/2 ইঞ্চিৰ ওপৰত, যিফালে আপুনি 1/2 ইঞ্চি দিছিলে সেইটো ছাইডৰে অপজিট ছাইডে দিব আপুনি 1/2 ইঞ্চি এনেদৰে। তাৰপাছতে ফিটাডাল এনেকৈ পাৰি ল'ব, ফিটাডাল পাৰি লোৱাৰ পাছতে ফিটাডাল মুকুতাই দিব। আমাৰ আছিলে 8 নহয় জানো, 8ৰ আমাৰ 1/2 হ'ল 4, এনেদৰে 1/2 কৰি দিব, দেখিলে নহয়। 1/2 কৰাৰ পিছতে এই যিটো হাফৰ লাইনটো এই 4 ইঞ্চিৰ লাইনটোৰ লগত এনেকৈ মিলাই দিব, যাতে এইবোৰ আমাৰ খালি মিলাব লাগে, আমাৰ যাতে লাইনবোৰ চিধা হয়, আমাৰ যাতে কাটিংটো ধুনীয়া হয় সেইটো কাৰণে। তাৰপিছতে 1 ইঞ্চি যিটো দাগ হয় এইটো এই মাজৰ এটা মিডিল পইণ্টত লৈ আহিব এনেদৰে, মই যিদৰে লৈ আহিছোঁ। তাৰপাছতে 1/2 ইঞ্চি যিটো দাগ আছিলে আমি ওপৰৰ ফালে দিছিলোঁ 1/2 ইঞ্চি, এই 1/2 ইঞ্চি দাগটো ইয়াৰ লগত মিডিলৰ যিটো লাইন সেই লাইনটোৰ লগত এনেদৰে মিলাই দিব। চাওকচোন কিমান সহজ এটা ব্লাউজ কাটি উলিয়াবৰ কাৰণে, আৰু নিজৰ ব্লাউজটো নিজে যেতিয়া পিন্ধিব কিমান ভাল লাগিব চিলাই কৰি পিন্ধিলে। তাৰপিছতে 1/2 ইঞ্চি আকৌ এইদৰে এনেকৈ এটা দি দিব, য'ত য'ত দাগ দিছিলে তাতে তাতে এইটো এনেদৰে চিন দি দিব। তাৰপাছতে এই পাৰ্টটো আপোনালোকে ধুনীয়াকৈ কাটি উলিয়াই ল'ব, মই যিদৰে কাটি উলিয়াই দিলোঁ ধুনীয়াকৈ এইটো কাটি হৈ গ'ল। চাওকচোন যদিহে আপোনালোকৰ মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে আপোনালোকে প্লিজ মোৰ ছাবস্ক্ৰাইব কৰিব, আৰু চিলাই সম্পৰ্কে কিবা যদি ভিডিঅ' চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। তাৰপাছতে এইটো 7খনৰ কাৰণে লাগে, 7খন যিহেতু 5 স্লিপ মই প্ৰথমতেই কৈছোঁ, তাৰ কাৰণে আমাৰ প্ৰথমতে লেন্থটো লাগিব, লেন্থ যিমান আছিলে সিমানেই ল'ব। মোৰ আছিলে 9, মই সেইকাৰণে 9তে দিলোঁ, 8.5ত মোৰ ৰেডি হ'ব, মানে 9ত মই দাগ দি দিলোঁ। তাৰপাছতে মোৰ যিটো মহুৰি বুলি কোৱা হয়, মহুৰি 7খনৰ যিটো মহুৰিটো হয় সেই মহুৰিটোৰ কাৰণে আছে, মোৰ আছিলে 11ৰ 7 কিমান হ'ব, 5.5ত এটা দাগ দিলোঁ আৰু 1.5 ইঞ্চিটো এক্সট্ৰা দি দিয়া হ'ল এনেদৰে, এয়া দেখিলে নহয়, এনেকৈ এক্সট্ৰা দি দিয়া হ'ল। দি দিয়াৰ পাছতে এইফালত থাকি মেইন যিটো আমাৰ লাইন হয় সেই লাইনটোত থাকি আপুনি 3 ইঞ্চি তলত এটা দাগ দিব। এইটো এটা চপৰ কাৰণে হোৱা এটা হয়, এইটো আমি চপলৈ 3 ইঞ্চি দিব লাগিব, কিন্তু কিছুমান হ'লে 3 ইঞ্চি দিব নালাগে, কিহৰ কাৰণে নালাগে সেইটো মই পিছত ভিডিঅ'ত লৈ আহিম। অকল যদি 7 কটা 7 কিদৰে লগাব পাৰি কাটিব পাৰি ভিডিঅ' বনাম তেতিয়া লৈ আহিম। তাৰপিছত এইটো এনেকৈ কাটিলে, তাৰপৰা বেক পাৰ্টটো ল'ব, বেক পাৰ্টটোত এনেদৰে ফিটাডাল পেলাই ল'ব, ফিটাডাল পেলাই আপুনি এইটো জুখিব, আঙুলি হেঁচি হেঁচি যাব, লাহে লাহেকৈ এইটো এনেকৈ জুখি উলিয়াব কিমান হ'ল। মোৰ দেখিলে নহয় 10 হ'ল, 10ত 10টো আপোনাৰ মেইন জোখ হয়, তেতিয়াহে আপোনাৰ কাপোৰটোৰ লগত ব্লাউজটো 7টো মিলি যাব। তাৰপাছতে আপোনাৰ 10ৰ দাগটো য'ত আছে ত'ত এটা দাগ দি দিব এনেদৰে, 10 পালে সেইখনত এটা দাগ দি দিব। আৰু আমি কাপোৰ চিলাবৰ কাৰণে কিমান কিমান কাপোৰ বহাই ৰাখিছিলোঁ, 1.5 ইঞ্চি 1.5 ইঞ্চি কাপোৰ বহাইছিলোঁ, সেই 1.5 ইঞ্চি কাপোৰটো সেই তাৰপৰা এনেদৰে এটা তাৰপৰা ফিটিং লাইনটোৰ পৰা এনেকৈ এটা দি দিব, এইটো আমাৰ ফিটিং হ'ব, সেইটো এক্সট্ৰা হ'ব সেইটো কাৰণে। আৰু এইটো বাহিৰৰটো বাহিৰৰ লগত এনেকৈ আগ মিলাই দিব,
আৰু ভিতৰৰ যিটো লাইন হয় সেইটো ভিতৰৰ লাইন লগত এনেকৈ মিলাই দিব। এইটো আমাৰ হৈ গ'ল চিলভাৰ হাতৰ ধুনীয়াকৈ এটা ৰেডি হ'ব পাৰ। তাৰপিছতে আমাৰ যিটো নেকি মিনি কটি হাত আমি বনাইছিলোঁ তাৰ কাৰণে 5 ইঞ্চিৰ ওপৰত এটা দাগ দিব এনেদৰে, এইটো দেখিলে নহয় 5 ইঞ্চি। তাৰপিছত আকৌ এনেকৈ আৰু এটা দাগ দি দিব এনেকৈ 5 ইঞ্চিৰ ওপৰত। চাওকচোন এইটো বৰ ধুনীয়া, দেখিবলৈ ধুনীয়া কিন্তু বনাবলৈ সহজ। তাৰপৰা এনেকৈ লাইন পাৰি দিব এই লাইনটো। লাইনটোৰ পৰা পিছতে এনেদৰে লাহে লাহেকৈ যিদৰে আমি হাতৰ শ্বেপ নিওঁ, লাহে লাহেকৈ বেছি যোজবস্তি কৰিব নালাগে, এনেকৈ হাতৰ শ্বেপ দি এনেদৰে আনিব। আনি এই যে ফিটিং লাইনটো আছিলে, ফিটিং লাইনটোৰ কাষেদি এনেকৈ লৈ গুচি যাব। ফিটিং লাইনটোৰ পৰা দূৰলৈ নিনিব বা ফিটিং লাইনটো থাকি বেছি আগতো ননমাব, ডাইৰেক্ট ফিটিং লাইনটোৰ ওচৰতে পোৱাবগৈ এনেদৰে। চাওকচোন মই কিদৰে এনেকৈ হাত কটাৰ হাতৰ এইটো দি দিলোঁ, দেখিলে নহয়। কিন্তু এইটো হাতত এফালে যে ডাউন থাকে, এফালে ফ্ৰণ্টৰ পাতে যে অলপ ডাউন থাকে, বেছিকৈ কটা থাকে, আৰু বেক চাইডে অকণমান কটা বেছিকৈ কম থাকে, সেইটো ইয়াত কাটিব নালাগে। যেতিয়া আমাৰ কাপোৰটো চিলাবলগীয়া হ'ব, চিলাও হ'ব, তেতিয়া আমি সেই পাৰ্টটো কাটি উলিয়াই দেখাই দিম। এইটো পাৰ্টটো কেনেকৈ কাটিব লাগে, কেনেকৈ এই হাতটো চিলাব লাগে, মই ইয়াৰে এই ব্লাউজটোৰে চিলাই ভিডিঅ' মই লৈ আহিম নেক্সট ভিডিঅ'ত। এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো সম্পূৰ্ণৰূপে চাই থাকিব, আৰু ব্লাউজটো এনেকুৱা হ'ব কাগজখন দেখিবৰ কাৰণে, আৰু ব্লাউজটো চিলোৱাৰ পিছতে আৰু এনেদৰে গৈ দেখি যাব কেনেদৰে হ'ব। মই নেক্সট ভিডিঅ' লৈ আহিম, তেতিয়ালৈকে বাই বাই, থেংক ইউ।